লেডিস বোলা যাতা মাসিক যে ঋতু হতে পবিত্র হো মাইনে সারে বিশ্ব সবাল জবাব দে দিয়া। আগতে গুৱাহাটীত আছিলো যদিও কটনত পঢ়িছিলো, কিন্তু আহিবলে সৌভাগ্য হোৱা নাছিলে। এবাৰ প্ৰথমবাৰ আহিছো আৰু মই যোৰহাটৰ আৰু মোৰ বাও যোৰহাটৰে হয়। আমি যোৰহাটৰ পৰা আহি পেলাই বিৰাট ভাল লাগিছে, আচলতে অনুভৱটো লাগিছে, বিৰাট ভাল লাগিছে। মানে পৰিৱেশটো যিমান তলৰ পৰা আমি উঠি আহিছিলো, খোজকাঢ়ি আহিবলগীয়া হৈছে নহয় জানো, মেখেলা উজোৱা যোনটো ঐতিহাসিক পথ হয় সেই পথেদি আমি কামাখ্যা মন্দিৰত মানে আহি পালোহি। যিটো ভাগৰ লাগিব লাগে সেইটো আচলতে আহি পাই পেলাই ভাগৰটো লগা নাই, মানে ভাল লাগিছে চৌদিশৰ পৰা মানুহখিনি দেখি পেলাই। হর সাল আতে আচ্ছা লাগতা হ্যাঁ, মা কে দরবার হে আনে সে মন মে আর অলগ সা ও ভাবনা হতে হ্যাঁ। মাইনে সারে বিশ্ব কা ইয়েই সবাল কা জবাব দে দিয়া, জো ইয়ে পবিত্র হ্যাঁ, ইয়ে এক সৃষ্টি হ্যাঁ, নারী জাতি কবি ভি রজস্বরা সে ও অপবিত্র নেই হতা হ্যাঁ। ও একান্ন সতীপীঠ মে জো মা কমর কা কা ই সতীপীঠ সবসে বড়া হ্যাঁ, আর এই উৎসব জো হ্যাঁ মা রজস্বলা জব হতি তবি ইয়ে উৎসব হতা হ্যাঁ। ইসে বড়া সবাল কা জবাব और कुछ नहीं है। इसी तक तो रुकेंगे, अंबुबाची के बाद भी हम लोगों का अनुष्ठान है, हवन है, ये सब करके फिर जाएंगे। इससे हमें मां दरबार का इस बहुत भाल लगी, हमें प्रति वर्ष रे आओ हम यारे हाय गुवाहाटी रे हाय আমি কিনারা খারা জুনা খারা পরা আমি বহুত ভাল লাগে। জয় মা কামাখ্যা। আমার ইয়ারে গুহাটি যান আছে ইমান আছে, অসমৰ পৰা বিভিন্ন যোৰহাটৰ পৰা আহিছে, ডিব্ৰুগড়ৰ পৰা আহিছে, তিনিচুকীয়াৰ পৰা আহিছে, বিভিন্ন জায়গাৰ পৰা আহিছে, বাহিৰৰ পৰা আহিছে, বম্বেৰ পৰা আহিছে, মহাৰাষ্ট্ৰৰ পৰা আহিছে, ছত্তীশগড়ৰ পৰা আহিছে, দিল্লীৰ পৰা আহিছে, মাদ্ৰাছৰ পৰা, অল ইণ্ডিয়াৰ পৰা, সব জায়গাৰ পৰা, কলকাতাৰ পৰা আহিছে, গোটেই সবৰ পৰা। আমি মহাৰাষ্ট্ৰ প্ৰাৰ্থনা কৰোঁ আমাৰ ভাল থাকে যেন, আমাৰ গোটেই যজমান আমাৰ যিবিলাক আমি আমাৰ বাচ্চা বালকে বাচ্চা জিতে ৰহে মা তাৰণে খুব উন্নতিৰে দুখ বালাই দূৰ হওক খুব তরক্কি হো। আমি হেঁটে বাবু মা কামাখ্যা, মাতা কামাখ্যা কি মহিমা পরম্পার হ্যাঁ, সব মাতা রানী কা কৃপা হ্যাঁ, ওর মাতা রানী সবকে লিয়ে অচ্ছা রাখতি হ্যাঁ, ওর মাতা রানী সবকা কাম সফল বনাতি হ্যাঁ, ওর মাতা রানী কে দর্শন করনে সে সব সংকট কটতে হ্যাঁ, ওর মাতা রানী কে নাম সে লেকে জো ভি মন্নত মাঙ্গতে হো জরুর পুরে হোতে হ্যাঁ। জয় মাতা।